Hello everyone, welcome to my YouTube channel. So আজি আমি পঢ়িম ক্লাস 9 ৰ ম্যাথছৰ বৃত্ত চেপ্টাৰটো প্ৰশ্ন উত্তৰখিনি আৰু 10.1 লেসনটো। এতিয়া ফাৰ্ষ্টত আমি জানিব লাগিব বৃত্ত কি। এখন সমতলত থকা এটা স্থিৰ বিন্দুৰ পৰা সমদূৰত্বত থকা কিছুমানৰ দ্বাৰা অৱকৃত বন্ধ চিত্ৰটোকে আমি কি বুলি জানো বৃত্ত। আৰু বৃত্তটোৰ মাজত যি থাকে মাজ পইণ্টটো হেতুক আমি কি বুলি কওঁ কেন্দ্ৰ। গতিকে মই বৃত্তটোৰ ছবিটো ধুনীয়াকৈ আঁকি দেখাইছো। গোটেইখিনি তোমালোকে কপিত নোট ডাউন কৰি যাবা। এতিয়া নেক্সট প্ৰশ্ন আহিল জিয়া কি। জিয়া কি মানে হৈছে বৃত্তৰ যিকোনো দুটা বিন্দু সংযোগী ৰেখাখণ্ডটো বৃত্তটোৰ আমি কি বুলি কওঁ জিয়া, যোনটো সদায় কি হয় কেন্দ্ৰৰ তলৰটো হয়। নেক্সট আহিল ব্যাস কি। বৃত্তৰ কেন্দ্ৰৰ মাজেৰে যোৱা বৃত্তৰ যিকোনো দুটা বিন্দু সংযোগী ৰেখাখণ্ডটো বৃত্তটোৰ ব্যাস বোলে। জিয়াডাল কি হয় সদায় তলেদি যায় আৰু ব্যাসডাল মাজেদি। নেক্সট আহিল ব্যাসাৰ্থ কি। বৃত্তৰ কেন্দ্ৰৰ পৰা বৃত্তৰ যিকোনো এটা বিন্দুলৈ থকা যোনডাল ৰেখা সেইটোক আমি কি বুলি কওঁ ব্যাসাৰ্থ। ব্যাসাৰ্থডাল সদায় কি হয় আধৰুৱা হয় মানে আধা। গতিকে এই বৃত্তৰ কাক কি বুলি সেইখিনি আমি লিখি দিছোঁ, তোমালোকে লিখি ল'বা। নেক্সট আহি গ'ল 10.1। এটা 10.1 প্ৰথম কি আছে খালী ঠাই পূৰ কৰা, যোনখিনি মই তোমালোকক ধুনীয়াকৈ উত্তৰ চিন মাৰি দিছোঁ। প্ৰথম প্ৰশ্নটো হৈছে বৃত্ত কেন্দ্ৰ। বৃত্তৰ কেন্দ্ৰটো বৃত্তটো সদায় ক'ত থাকে মাজত, সেইকাৰণে আমি কি ক'লোঁ তাক অন্তভাগ বুলি ক'লোঁ। নেক্সট হৈছে এটা বৃত্তৰ কেন্দ্ৰৰ পৰা এটা বিন্দু দূৰত্ব ইয়াৰ ব্যাসাৰ্থতকৈ বেছি হ'লে ই বৃত্তটোৰ ডেশ অৱস্থিত। ইয়াত দিছে বৰ্হিভাগ আৰু অন্তভাগ। এতিয়া বৃত্তটো যেতিয়া আমি আধাৰ পৰা আমি ব্যাসাৰ্থ এটা আঁকিম সেইটো বাহিৰলৈ ওলাই যাব নে নাই, গতিকে এইটো বাহিৰটো মানে কি বৰ্হিভাগ, গতিকে আমি সেইটোৱে বুজালোঁ। নেক্সট এতিয়া তোমালোকক ক'বলৈ গৈছোঁ গটো কি কৈছে এটা বৃত্তৰ বৃহত্তম জিয়াডাল বৃত্তটোৰ কি হয় বৃহত্তম জিয়া মানে কি ব্যাস। এটা চাপৰ প্ৰান্তবিন্দু এডাল ব্যাসৰ প্ৰান্তবিন্দু হ'লে চাপটো কি হ'ব। এতিয়া আমি এটা ত্ৰিভুজ আঁকিলোঁ, গতিকে আমাক কি কৈছে চাপৰ প্ৰান্তবিন্দু মানে কোনটো হ'ব তলৰখিনি কি হয় বৃত্তটো আধা হ'লনে নাই, গতিকে আমি তাক কি বুলি জানিম অৰ্ধবৃত্ত। এটা বৃত্তখণ্ডৰ বৃত্তটোৰ এটা চাপ আৰু জিয়া মধ্যবৃত্ত ক্ষেত্ৰ, গতিকে আমি সেই চাপ আৰু আধাখিনি কি হৈ গ'ল ওপৰখিনি কি হয় তলৰ ফালৰ পৰা জিয়া। এটা বৃত্তটো থকা সমতলখনক কেইটা ভাগ কৰে। এতিয়া বৃত্তটো কেই ভাগত আছে 3 ভাগত। এটাক আমি চাপ বুলি জানো, এটা বৰ্হিভাগ আৰু এটা অন্তভাগ, গতিকে ইয়াতো কি হ'ল 3টা। সঁচা বা মিছা লিখা। কেন্দ্ৰ আৰু বৃত্তৰ যিকোনো এটা বিন্দু সংযোগী ৰেখাখণ্ডৰ বৃত্তটো এডাল কি হয় ব্যাসাৰ্থ। এইটো গতিকে সঁচা, কাৰণ কি হয় বৃত্তস্থ সকলো বিন্দু কেন্দ্ৰৰ পৰা সমদূৰত্বৱৰ্তী। নেক্সট এটা বৃত্তৰ সীমিত সংখ্যকহে কি থাকে জিয়া থাকে, এইটো মিছা। জিয়া বিভিন্ন অসীম থাকিব পাৰে। এতিয়া ওপৰে তলে আমি চবতে কি কৰিব পাৰোঁ জিয়া আঁকিব পাৰোঁ, কেন্দ্ৰত নাআঁকিলেই হ'ল, ওপৰে তলে কি হয় গোটেইখিনি জিয়াই হয়। নেক্সট আহিল এটা বৃত্তক 3টা সমানে চাপত বিভক্ত কৰিলে প্ৰত্যেকে এটা কি হ'ব অধিচাপ নহয়, মিছা। কাৰণ এই বৃত্তৰ চাপবোৰৰ দৈৰ্ঘ্য কি হয় সমান হ'ব, জিয়াডাল যেতিয়া আমি সমান হ'ব কেনেকৈ অধিচাপ হ'ব, সেয়ে ইহঁতক আমি কি বুলি জানো সমচাপ। এডাল জিয়া যি বৃত্তৰ ব্যাসাৰ্থ দুগুণ সেয়াৰ বৃত্তটো কি হয় এডাল ব্যাস, এইটো সঁচা, কাৰণ দীৰ্ঘতম জিয়াডাল কি হয় ব্যাসাৰ্থ। এটা বৃত্তাংশ বৃত্তৰ জিয়া আৰু অনুৰূপ চাপৰ মাজৰ কোনখিনি হয় ক্ষেত্ৰ। বৃত্তাংশ মানে কি এটা অংশ বুজাইছে, বৃত্তটোৰ এটা অংশ, গতিকে এইটো কি হয় মিছা, কাৰণ বৃত্তাংশটো হৈছে বৃত্তৰ চাপ আৰু দুডাল ব্যাসাৰ্থৰ মাজৰ কি হয় অঞ্চলখিনি। নেক্সট আহি গ'ল এটা বৃত্ত সমতলিক আকাৰ, এইটো সঁচা, সমান্তৰাল আকাৰ হয়, সমতলৰ অংশ হয়। গতিকে আজিলৈ এই 10.1টো ইমানেই। নেক্সট ভিডিঅ'ত 10.2 দিম। যদি ভাল পোৱা ছাবস্ক্ৰাইব কৰি দিবা।